লাভলীনা বৰগোহাঁই খেলৰত্ন অলিম্পিক বিজয়ী বক্সাৰ টকিঅ' অলিম্পিকৰ বক্সিং ৰিঙত ৱাল্টাৰ ৱেট শাখাত মা ভাৰতী আই অসমীৰ নাম স্বৰ্ণীল আখৰেৰে খোদিত কৰি বৰ্ণিল ইতিহাস ৰচনা অসমৰ অৰ্জুন লাভলীনা এতিয়া প্ৰজন্মৰ প্ৰেৰণা ভিয়েটনামত অনুষ্ঠিত হোৱা এছিয়ান চেম্পিয়নশ্বিপ আৰু আস্থানাত অনুষ্ঠিত হোৱা প্ৰেচিডেণ্টছ কাপত ব্ৰঞ্জৰ মেডেল জয়েৰে প্ৰথমবাৰলৈ লাভলীনা উজলিছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াংগনত 2018 আৰু 19 বৰ্ষৰ বিশ্ব চেম্পিয়নশ্বিপত ধাৰাবাহিকভাৱে ব্ৰঞ্জ বিজয় 2018 বৰ্ষতে লাভলীনাই কঢ়িয়াইছিল ৱাল্টাৰ ৱেট শাখাত প্ৰথমটো স্বৰ্ণ 2021 বৰ্ষত ভাৰত চৰকাৰে মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটাৰে সন্মানিত কৰিলে অসম চৰকাৰে অসম আৰক্ষীলৈ লাভলীনাক আদৰিলে উপ অধীক্ষক পদত অধিষ্ঠিত কৰি ক্ৰীড়াংগনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে লাভলীনা বৰগোহাঁইলৈ এইবাৰৰ অসম সৌৰভ সন্মান আগবঢ়াই অসম চৰকাৰ গৌৰৱান্বিত এতিয়া অসমৰ মহামান্য ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ শুভ হাতৰ পৰা এই সন্মান গ্ৰহণ কৰিবলৈ আপোনাক বিনম্ৰ অনুৰোধ জনালোঁ।